মাফিয়া পাঠ করে নি মাফিয়া পাঠ করে হেতু দিয়া হিয়া হেতু দিয়া সাল হেতু লওয়াতু সাল লওয়াতু এটা কি গুড়া কৰিছা পাথর পাথর তোমা লাগে কি খেলি আছা ভাত ৰান্ধিবা দুপৰীয়া হল ন দুপৰীয়াৰ ভাত নে ৰাতিপুৱাৰ ভাত দুপৰীয়া স্কুলত গৈছিলা নে আজি পোন্ধৰ আগষ্টত যাবানে ডান্স স্কুলত যাবা পোন্ধৰ আগষ্টত এতিয়া কি তোমালোকৰ খেলা কাম গাখীৰ নাই কি আছে চাহ পানী আছে নে নাই চাহ দিয়া আমাক মহিছে মহে কামুৰিব চাবা দীঘল চোলা পিন্ধিব লাগে এইজনী আমাৰ হিয়া আৰু এইজনী ডলি আৰু এইজনী তোমাৰ নাম কি কাঞ্চন এয়া তিনিটাই খেলি আছে ভাত ৰান্ধা খেলিব এইবিলাক মিক্সিত কি পিচি আছা হ'ব দে অলপমান মিক্সিত কি পিচিছা গেছ হয় গেছটো লাগিছিল ন গেছ নহ'লে কেনেকে ভাত বনিব বাবা পাপৰ খাই আছে পাপৰ দুইটাই পাপৰ খোৱা কম্পিটিশ্যন চা কোনে কিমান পাপৰ খাব পাৰে ইয়া ভাৰ্গৱ বাবা পাপৰ খাব পাপৰ খোৱা মস্তি দুইটাৰ চা এতিয়া খেলাই কাম আৰু স্কুলৰ পৰা আহিলে আৰু এই জোবায়েকৰ লগত খেলি আছে দুইটাই এই